নমস্কার, এই মুহূর্তত জানাইছো রাজ্যৰ ছাত্ৰ-ছাত্ৰীৰ লগতে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ এটা খুবই গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত আকৌ নতুন নিয়ম, এবাৰ মাস্ক ছাড়া ওলালেই বিপদ। ৰাজ্যত ছয় মাৰ্চৰ পৰা হ'ব নিৰ্বাচন। নিৰ্বাচনৰ আগে আগে জিলাই কেইটামান জিলাত দিয়া হৈছে 144 ধাৰা। স্কুল কলেজ বন্ধ হ'ব নেকি কি কৈছে সপিহে আজি এইটো ভিডিঅ'ৰ জৰিয়তে অসমৰ প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীসকলক জনাম। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী আছে, সেইসকল ছাত্ৰ ছাত্ৰীয়েও এই ভিডিঅ'টো প্ৰথমৰ পৰাই সকলোকে মনোযোগেৰে চাই থাকিবা। আৰু আমাৰ চেনেলটো যদি নতুনকৈ আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, এনেধৰণৰ নিত সদায় ভিডিঅ'সমূহ পাই থাকিবলৈ। জনাইছো ছাত্ৰ ছাত্ৰীসকলৰ লগতে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণক এটা খুবই গুৰুত্বপূৰ্ণ খবৰ। বিভিন্ন নিষেধাজ্ঞাৰে অসমৰ এখন জিলাত জাৰি কৰা হৈছে 144 ধাৰা। অহা 6 মাৰ্চৰ পৰা অসমত নিৰ্বাচন। নিৰ্বাচনৰ আগে আগে 144 ধাৰা জাৰি কৰিছে। এই মুহূৰ্তত জনাইছো খুবই গুৰুত্বপূৰ্ণ খবৰ। সমাগত পৌৰসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি তিনিচুকীয়া জিলা প্ৰশাসনে জাৰি কৰিছে 144 ধাৰা। আৰু পৌৰসভা নিৰ্বাচন শান্তিপূৰ্ণে অনুষ্ঠিত কৰাৰ বাবে প্ৰশাসনে এই সিদ্ধান্ত লয়। ইফালে কোভিডৰ সত্য নিৰ্বাচনৰ পিছতে ল'ব পাৰে নতুন ৰূপ। এফালে নতুন নিৰ্ধাৰণ অনুসৰি এতিয়াৰ পৰা জিলা প্ৰশাসনৰ অনুমতি অবিহনে 5 জনতকৈ অধিক লোক সমবেত হোৱা, মাস্ক অবিহনে ৰাজহুৱা স্থানত ঘূৰি ফুৰা, জিলা প্ৰশাসনৰ অনুমতি অবিহনে ৰাজহুৱা স্থানত সভা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰিছে তিনিচুকীয়া প্ৰশাসনে। ইফালে ৰাজহুৱা স্থানত উচ্চ স্তৰত মাইক বজোৱাব নোৱাৰিব, ৰাজহুৱা স্থানত লাঠি লৈ ঘূৰি ফুৰিব নোৱাৰিব, অস্ত্ৰ লৈ ঘূৰি ফুৰিব নোৱাৰিব আৰু জোৰ সমদল বাহিৰ কৰিব নোৱাৰিব। ইফালে বলপূৰ্বক চান্দ্ৰ সংগ্ৰহ কৰা নিষেধাজ্ঞা আৰু ৰাজহুৱা স্থানত আপ 8 ছবাজী ফুটোৱা আদিৰ ক্ষেত্ৰতো নিষেধাজ্ঞা জাৰি কৰিছে প্ৰশাসনে। উল্লেখযোগ্য যে 144 ধাৰা চলি থকাৰ সময়ত কোনো লোকে নিয়ম যদি ভংগ কৰে তেনেহ'লে ভাৰতীয় দণ্ডবিধিৰ 188 ধাৰা অধীনত শাস্তি বিহা হ'ব বুলি স্পষ্টভাৱে উল্লেখ কৰা হৈছে জিলা দণ্ডৰ নাৰ্ছিং পাৱাৰৰ দ্বাৰা স্বাক্ষৰিত নিৰ্দেশনাৰ।